নমস্কাৰ প্ৰিয় দৰ্শক মই পাৰ্থ বৰা এই মুহূৰ্তত দেশত সবাতোকৈ চৰ্চিত বিষয়টো হৈছে UCC অৰ্থাৎ ইউনিফৰ্ম চিভিল কোড অসমীয়াত ক'বলৈ হ'লে অভিন্ন দেৱানী বিধি নহবা উমৈহতীয়া দেৱানী বিধি এনেদৰে এই বিধি এনে এক আইন যি আইনৰ পোষকতা ভাৰতৰ সংবিধানে কৰিছে কিন্তু এই আইন ভাৰত স্বাধীন হোৱাৰ 75 বছৰ পিছতো গৃহীত নহ'ল আৰু এই আইনখনে অৰ্থাৎ UCCয়ে এই মুহূৰ্তত এই কালখণ্ডত সৰ্বাধিক চৰ্চা লাভ কৰিছে কাৰণ কিছুদিনৰ আগতে ভাৰতৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে এনে এখন আইনৰ পোষকতা কৰিছে এতিয়া কি UCC আপোনালোক সকলোৱে জানে UCC হৈছে ইউনিফৰ্ম চিভিল কোড এনে এক প্ৰস্তাৱিত আইন বা সংবিধানে পোষকতা কৰা আইন যি আইনৰ যোগেদি সকলো ধৰ্মৰ লোকৰ কাৰণে হ'ব এখনেই পাৰিবাৰিক আইন আৰু সেই আইনৰ দ্বাৰা পৰিচালিত হ'ব বিবাহ বিচ্ছেদ বিবাহ সন্তান তুলি লোৱা শিশু তুলি লোৱা ভৰণ পোষণ দিয়া উত্তৰাধিকাৰী সূত্ৰে পোৱা সম্পত্তি সম্পত্তিৰ ভাগ ইত্যাদি ইত্যাদি সম্বন্ধীয় নিয়মসমূহ কিন্তু ডাঙৰ প্ৰশ্নটো ভাৰতবৰ্ষত এতিয়ালৈকে তেনেধৰণৰ আইন কিয় গৃহীত হোৱা নাই সংবিধানৰ অনুচ্ছেদ 44ত উল্লেখ আছে যেতিয়া ভাৰতবৰ্ষ পৰিপক্ক হৈ উঠিব ভাৰতবৰ্ষৰ সমাজখন পৰিপক্ক হৈ উঠিব তেতিয়া কিন্তু এই আইনখন গৃহীত কৰাৰ অৱকাশ থাকিব বা এই আইনখন গৃহীত হ'ব সদনৰ মজিয়াত সংসদৰ মজিয়াতো এই আইন গৃহীত হ'ব পাৰে নহ'লে বিভিন্ন ৰাজ্যসমূহৰ বিধানসভাসমূহেও এনেধৰণৰ নিয়মবোৰ প্ৰযোজ্য কৰিব পাৰে এতিয়া সমগ্ৰ দেশতে এই গোটেই প্ৰক্ৰিয়াটোৱে এক চৰ্চা লাভ কৰিছে ব্ৰিটিছে যেতিয়া ভাৰত শাসন কৰিছিল 1860 চনত বিভিন্ন বিধিসমূহ নিয়মসমূহ কডিফাই কৰিছিল আৰু তাৰ ফলশ্ৰুতিতে জন্ম হৈছিল ইণ্ডিয়ান পিনেল কোডৰ সেই কোডসমূহে জন্ম লাভ কৰিছিল কিন্তু পাৰিবাৰিক আইনসমূহত ঘৰুৱা আইনসমূহত বিশেষকৈ যিবোৰ কথাত এটা পৰিয়াল বা এখন সমাজ ধৰ্মীয় নীতি নিয়মৰ পৰা বা ধৰ্মগ্ৰন্থত লিখি থোৱা পুৰণিকলীয়া আইনসমূহে পৰিচালিত হয় সেইসমূহক কিন্তু আঁতৰত ৰখা হৈছিলে বিশেষকৈ ধৰ্মৰ বিষয়টোক আঁতৰত ৰখা হৈছিলে বহুতে ক'ব খোজে ব্ৰিটিছে ভাৰতবৰ্ষখনক ধৰ্মৰ নামত ভাগ ভাগ কৰিবলৈ বা হিন্দু মুছলিমৰ নামত ভাগ ভাগ কৰিবলৈ ইণ্ডিয়ান পিনেল কোড আনিছিলে কডিফাই নকৰিলে বিশেষকৈ ঘৰুৱা নিয়মসমূহ ক্ৰিমিনেল লজসমূহ কডিফাই কৰা হ'ল কিন্তু পাৰ্চনেল লজসমূহ কডিফাই কৰা নহ'ল এতিয়া ডাঙৰ প্ৰশ্ন সময় আহিছে নেকি পাৰ্চনেল লসমূহ কডিফাই কৰাৰ কাৰণ বিভিন্ন সময়ত দেখা যায় হিন্দু মেৰিজ এক্ট হিন্দু ছাকচেছন এক্ট আৰু হিন্দুসকল জড়িত হৈ থকা যিবোৰ পাৰ্চনেল ল সেইসমূহক কডিফাই কৰা হ'ল সংসদৰ মজিয়াত বিভিন্ন সময়ত বিভিন্ন আইন পাছ কৰি উদাহৰণস্বৰূপে হিন্দু মেৰিজ এক্টখন 50ৰ দশকতে সেই আইনখন গৃহীত হৈছিল আৰু হিন্দু ধৰ্মৰ যিসমূহ পাৰ্চনেল ল সেই পাৰ্চনেল লসমূহ কডিফাইড আৰু সকলোৰ কাৰণে সমান আৰু সেই কডিফাইড আইনসমূহত সেই বিধিসমূহত জেন শিখ ইত্যাদি ধৰ্মৰ লোকসকলো সন্নিৱিষ্ট হৈ আছে কিন্তু মুছলিমৰ বেলিকা তেওঁলোকৰ যিবোৰ নিয়ম সেইবোৰ চৰিয়া আইন যোগেদি পৰিচালিত হয় আৰু তেওঁলোকৰ কাৰণে আছে অল ইণ্ডিয়া পাৰ্চনেল ল বোৰ্ড আৰু যদিহে UCC প্ৰযোজ্য হয় তেতিয়া মুছলিমসকলো সেই একেধৰণৰ বিধিৰ যোগেদি পৰিচালিত হ'ব শ্যামা প্ৰসাদ মুখাৰ্জীয়ে দেশৰ কাৰণে পোষকতা কৰিছিলে এক নিচান এক বিধান জম্মু কাশ্মীৰত পৃথক নিচান আছিলে পৃথক তেওঁলোকৰ পতাকা আছিলে তেওঁলোকৰ পৃথক সংবিধান আছিলে কিন্তু 370 উইথড্ৰ কৰাৰ পিছত 370 প্ৰত্যাহ্বান কৰাৰ পিছত জম্মু কাশ্মীৰ এক নিচান এক বিধানৰ যি কনচেপ্ট সেই কনচেপ্টৰ আওতাত সোমাই পৰিল আৰু এতিয়া যদিহে দেশত UCC গৃহীত হয় সেয়া লাগিলে সংসদৰ মজিয়াতে গৃহীত হওক বা বিভিন্ন ৰাজ্যই নিজৰ বিধানসভাৰ মজিয়াত সেই নিয়মসমূহ প্ৰযোজ্য কৰিয়েই গৃহীত কৰক তেতিয়া কিন্তু সকলো ধৰ্মৰে লোকৰ মাজৰ যিসমূহ পাৰ্চনেল ল সেইসমূহ একক হৈ পৰিব এক হৈ পৰিব আৰু এতিয়ালৈ প্ৰিয় দৰ্শক গোৱা ৰাজ্যত কিন্তু UCC প্ৰযোজ্য ভাৰতবৰ্ষত এখনেই ৰাজ্য আছে যিখন ৰাজ্যত UCC প্ৰযোজ্য বাকীসমূহ ৰাজ্যত UCC প্ৰযোজ্য নহয় গোৱাত কেনেকৈ UCC আহিল সেয়া এক বেলেগ প্ৰসংগ কিন্তু ভাৰতবৰ্ষৰ অন্য ৰাজ্যত UCC প্ৰযোজ্য নহয় UCC প্ৰযোজ্য নোহোৱাৰ কাৰণে যি বহুবিবাহ সেই বহুবিবাহ হিন্দু ধৰ্মৰ লোকসকলৰ কাৰণে নিষিদ্ধ কিন্তু মুছলিম ধৰ্মত বহুবিবাহ এতিয়াও প্ৰচলিত যদি বহুবিবাহক আমি এক সামাজিক ব্যাধি বুলি ভাবোঁ বা যিসকলে বহুবিবাহক সামাজিক ব্যাধি বুলি ভাবে তেওঁলোকে কিন্তু পোষকতা কৰে এখন UCC যি UCCৰ যোগেদি বহুবিবাহৰ নিচিনা আন আন যিবোৰ সামাজিক ব্যাধি সেই ব্যাধিসমূহকো যাতে দূৰ কৰিব পৰা যায় যিবোৰ সামাজিক ব্যাধি এতিয়াও প্ৰচলিত তাৰ সমান্তৰালকৈ কিন্তু উত্তৰ পূৰ্বাঞ্চলৰ 3খন ৰাজ্যই UCCৰ বিৰুদ্ধে কৰিছে কাৰণ উত্তৰ পূৰ্বাঞ্চলৰ ৰাজ্যসমূহ বিশেষকৈ নাগালেণ্ড সংবিধানৰ বিশেষ এক অনুচ্ছেদৰ যোগেদি তেওঁলোক সেই ৰাজ্যখন
সুরক্ষিত সেই রাজ্যখনের যুহ ট্রাইবেল জনগোষ্ঠীসমূহের মাজত জনজাতীয় লোকসকলের মাজত যে পরম্পরা সেই পরম্পরাবূরক সাংবিধানিক মর্যাদা প্রদান করা হয়েছে সেই বিশেষ সুরক্ষার যোগেদি অনুরূপ ধরনের মেঘালয়েরও কিছু নীতি নিয়ম পরম্পরাগত নীতি নিয়ম সুরক্ষিত সাংবিধানিকভাবে সুরক্ষিত সেই নীতি নিয়মবুর ইউ সি সির আন্ডারলে অধীনলে আহিব নাই সেই এক ডাঙর প্রশ্ন। বিশেষকৈ জনজাতীয় লোকসকলের ভারতবর্ষত 11 কোটি জনজাতীয় লোক আছে, গতি জনজাতীয় লোকসকলের যুহ নিয়ম যুহ পরম্পরাগত নিয়ম যুহ নিয়মের যোগেদি পার্সোনেল লবর পরিচালিত হয় সেইবোৰ আঁতৰি যাবনে সেইবোৰ আঁতৰি যাবনে ইউ চি চি যদি প্ৰযোজ্য হয় সেয়া এক ডাঙৰ প্ৰশ্ন। এই প্ৰশ্নৰ উত্তৰ চৰকাৰে বা যি সময়ত সংসদে এই আইনখন প্ৰণয়ন কৰিবলৈ আগবাঢ়িব সেই সময়ত কিন্তু এই প্ৰশ্নসমূহৰ উত্তৰ তেওঁলোকে সন্ধান কৰিব লাগিব। মই কৈ আছিলোঁ প্ৰিয় দৰ্শক, বি আৰ আম্বেদকাৰে কিন্তু ইউ চি চিৰ পোষকতা কৰিছিল। তেওঁ কৈছিলে এই আইনৰ গণ্ডীৰ মাজত ধৰ্মীয় কথা বতৰাবোৰ আনিব নালাগে। তেওঁ উদাহৰণ দিছিল আলাউদ্দিন খিলজীয়ে চাৰিয়ালত চৰিয়তৰ নিয়মত বহুকেইটা পৰিৱৰ্তন আনিছিলে যদি আলাউদ্দিন খিলজী পৰিৱৰ্তন আনিব পাৰে চৰিয়তৰ নিয়মত, তেতিয়া নতুনকৈ জন্ম হোৱা স্বাধীনভাৱে জন্ম হোৱাৰ ভাৰতবৰ্ষই কিয় আনিব নোৱাৰে? সেই সময়ৰ যি কনষ্টিটিউণ্ট এছেম্বলিটো এই সন্দৰ্ভত বহু আলোচনা বিলোচনা হৈছিল, কিন্তু যিহেতু দেশ বিভাজন হৈছিলে, বুজন সংখ্যক মুসলমান লোক পাকিস্তানলৈ গৈছিল বা প্ৰায় 60 লাখ মানুহে নিজৰ ঘৰ বাৰী হেৰুৱাইছিল, নতুনকৈ জন্ম হোৱা পাকিস্তানৰ পৰা হিন্দুসকল স্বাধীন ভাৰতলৈ এই ভাৰতবৰ্ষলৈ আহিবলগীয়া হৈছিল, বা নতুনকৈ জন্ম হোৱা স্বাধীন ভাৰতবৰ্ষৰ বহু মুছলিম লোক পাকিস্তানলৈ যাবলগীয়া হৈছিল। গতিকে তেনে পৰিপ্ৰেক্ষিতত কনষ্টিটিউণ্ট এছেম্বলিয়ে ভাবিলে যদিহে ইউ চি চি অনা হয় মুছলমানসকলে দ্বিতীয় শ্ৰেণীৰ নাগৰিক বুলি নিজকে ভাবিব পাৰে বা তেওঁলোকক তেনেধৰণে ট্ৰিট কৰাৰ এক পৰিস্থিতি উদ্ভৱ হ'ব পাৰে, আৰু যাৰ পৰিপ্ৰেক্ষিতত ইউ চি চি অনা নহ'ল, কিন্তু সন্নিৱিষ্ট কৰা হ'ল অনুচ্ছেদ 44, 44, যাৰ যোগেদি কোৱা হ'ল যেতিয়া প্ৰয়োজন হ'ব তেতিয়া ইউ চি চি আহিব। এতিয়া প্ৰশ্ন হয়, সময় হ'ল নেকি ইউ চি চি অহাৰ? ভাৰতবৰ্ষত সময় হ'ল নেকি ইউ চি চি অহাৰ? 75 বছৰৰ পিছত ভাৰতীয় সমাজখনে সেই পৰিপক্কতা লাভ কৰিলে নেকি? বা বিশেষকৈ যি ধৰ্মৰ লোকসকলৰ মাজত ইউ চি চি প্ৰচলিত নহয়, ধৰ্মীয় আইনৰ দ্বাৰা তেওঁলোকৰ পাৰ্চনেল লবোৰ প্ৰচলিত হয়, সেই সমাজখনত যিসকল নাৰী তেওঁলোক যদিহে নিষ্পেষিত হৈ আছে, শোষিত হৈ আছে ইউ চি চি নথকাৰ কাৰণে, তেওঁলোকক উদ্ধাৰ কৰিবলৈ ইউ চি চিৰ প্ৰয়োজন নেকি? এনেবোৰ প্ৰশ্ন কিন্তু আজিৰ তাৰিখত আহি পৰিছে। বিভিন্ন সময়ত উচ্চতম ন্যায়ালয়ৰ হস্তক্ষেপত বিশেষকৈ মুছলিম সম্প্ৰদায়ৰ নাৰীসকল যেতিয়াই নিষ্পেষিত শোষিত হৈছে ধৰ্মীয় পাৰ্চনেলৰ ক্ষেত্ৰত তেতিয়া কিন্তু উচ্চতম ন্যায়ালয়ে হস্তক্ষেপ কৰিছে। কেৱল মুছলিমেই নহয়, অন্য ধৰ্মৰ লোকসকলৰ ক্ষেত্ৰতো মুছলিম উচ্চতম ন্যায়ালয়ে হস্তক্ষেপ কৰিছিলে। ইয়াৰ এটা ডাঙৰ উদাহৰণ শ্বাহবানু কেছ। শ্বাহবানুৱে যিধৰণে বিচ্ছেদ হোৱাৰ পিছত যি এলিমনি পাব লাগিছিল, ভৰণ পোষণৰ কাৰণে যি পইচা পাব লাগিছিল, সেই পইচা নোপোৱাৰ ফলত তেওঁ উচ্চতম ন্যায়ালয়ে কাষ চাপিছিল, উচ্চতম ন্যায়ালয়ে তেওঁক অধিকাৰ প্ৰদান কৰিছিল। কিন্তু তাৰ পিছত সেই সময়ত ৰাজীৱ গান্ধী চৰকাৰে এখন অৰ্ডিনেঞ্চ পাছ কৰি উচ্চতম ন্যায়ালয়ৰ সেই নিৰ্দেশ, যি নিৰ্দেশৰ যোগেদি শ্বাহবানুৱে সেই অধিকাৰ লাভ কৰিছিল, সেই নিৰ্দেশক কিন্তু নাল এণ্ড ভইড কৰি দিয়াৰ উদাহৰণ কিন্তু ভাৰতবৰ্ষত আছে। এনেবোৰ প্ৰশ্ন উদ্ভৱ হৈছে বিশেষকৈ মুছলমান মহিলাসকলে, সকলোকৈ ডাঙৰ প্ৰশ্ন, মুছলমান মহিলাসকলে বা ইউ চি চি প্ৰৱৰ্তন হ'লে সকলোকৈ প্ৰভাৱিত যিসকল লোক হ'ব সেইসকলে কি বিচাৰে? বিভিন্ন সময়ত বিভিন্ন ধৰ্মৰ লোকৰ মাজত এডপ্টেড চিলড্ৰেনে, তুলি লোৱা সন্তানে যি সম্পত্তি পাব লাগে, পৈতৃক সম্পত্তি পাব লাগে স্বাভাৱিক পথেৰে, সেই সম্পত্তি বিভিন্ন সময়ত নাপায়। কিন্তু হিন্দুসকলৰ ক্ষেত্ৰত সকলো পাৰ্চনেল ল কডিফাই কৰা হৈছে, হিন্দু মেৰিজ এক্ট, হিন্দু ছাকচেশ্যন এক্ট ইত্যাদি যোগেদি কডিফাই কৰা হৈছে। গতিকে অন্য ধৰ্মৰ পাৰ্চনেল লসমূহো সেই ধৰ্মসমূহৰ যি ৰিচুৱেলছক স্পৰ্শ নকৰাকৈ কডিফাই কৰিব পৰা যায় নেকি? বিভিন্নজনে যিসকলে ইউ চি চি নিবিচাৰে তেওঁলোকে কয় মেজৰিটেৰিয়ান মৰেলিটি, গৰিষ্ঠ সংখ্যকৰ যি প্ৰমূল্যবোধ বা মূল্যবোধ, তেওঁলোকৰ যি মূল্যবোধে মাইনৰিটিৰ অধিকাৰ কাঢ়ি ল'ব নোৱাৰে। এই যুক্তি কিমান খাটে বা এই যুক্তি কিমান গ্ৰহণযোগ্য, এনেবোৰ প্ৰশ্ন আজি উত্থাপন হৈছে, এনেবোৰ প্ৰশ্নই আজি আত্মপ্ৰকাশ কৰাৰ কাৰণেই এই গোটেই বিষয়টো পাব্লিক ডিবেটলৈ আহিছে। ইউ চি চি হ'লে দেশত কেনেধৰণৰ পৰিৱৰ্তন হ'ব? সঁচাকৈ নাৰীসকলে সম অধিকাৰ লাভ কৰিবনে নাই? যদি সম অধিকাৰ লাভ কৰি ইউ চি চি কিয় প্ৰৱৰ্তন কৰা হোৱা নাই? অতি সম্প্ৰতি উত্তৰাখণ্ড চৰকাৰে, আৰু এটা কথা ক'ব বিচাৰিছোঁ প্ৰিয় দৰ্শক, আপোনালোকে জানে উত্তৰাখণ্ড চৰকাৰে
এখন কমিটি গঠন কৰি দিছে অবসৰপ্ৰাপ্ত ন্যায়াধীশ ৰঞ্জনা প্ৰকাশ দেশাইৰ নেতৃত্বত এই কমিটিখনে ইতিমধ্যে উত্তৰাখণ্ড চৰকাৰক প্ৰতিবেদন দাখিল কৰিছে কেনেধৰণে কি ধৰণে ইউ চি চি আনিব পৰা যায় যদিও প্ৰধানমন্ত্ৰীয়ে পোষকতা কৰিছে বিৰোধীসকলে ক'ব খোজে কি ফৰ্মেটত ইউ চি চি আনিব আৰু সেই ইউ চি চিয়ে যি সাংবিধান মৌলিক অধিকাৰ প্ৰদান কৰিছে বা সংখ্যালঘুসকলক সংবিধানে যি অধিকাৰ প্ৰদান কৰিছে বিভিন্ন অনুচ্ছেদৰ যোগেদি অনুচ্ছেদ চৈধ্য অনুচ্ছেদ তেৰ অনুচ্ছেদ ঊনৈছ বা সংখ্যালঘুসকলৰ কাৰণে অনুচ্ছেদ পঁচিছ ছাব্বিছ সাতাইছ আঠাইছ ইত্যাদি বিভিন্ন অনুচ্ছেদৰ যোগেদি সংখ্যালঘুসকলক তেওঁলোকৰ ধৰ্মীয় ৰীতি নীতি পালন কৰাৰ অধিকাৰ দিয়া হৈছে আৰু বিভিন্ন সময়ত কেৱল সংখ্যালঘুৱে নহয় সকলো ভাৰতৰ সকলো নাগৰিকৰ মৌলিক অধিকাৰো সংবিধানে সুনিশ্চিত কৰিছে গতিকে ইউ চি চি যোগেদি তেওঁলোকৰ মৌলিক অধিকাৰ খৰ্গহস্ত হ'ব নেকি বা তেওঁলোকক সংবিধানে যি মাইনৰিটি হোৱাৰ কাৰণে যি অধিকাৰ প্ৰদান কৰিছে সেই অধিকাৰ খৰ্গহস্ত হ'ব নেকি এনেবোৰ প্ৰশ্ন উত্থাপন হৈছে আৰু বিভিন্ন আইনবিদ এনেবোৰ প্ৰশ্নৰ বিশ্লেষণ আগবঢ়োৱা পৰিলক্ষিত হৈছে ইয়াৰ এটা ডাঙৰ বিশ্লেষণ হৈছে যদিহে ৰিচুৱেলছ যিবোৰ পৰম্পৰা সেই পৰম্পৰাবোৰক স্পৰ্শ নকৰাকৈ যিবোৰ পাৰ্চনেল ল যিবোৰ বিবাহখন যিধৰণে হয় এটা সম্প্ৰদায়ৰ মাজত সেইধৰণে বিবাহখন হ'ব কিন্তু বিবাহখন এক্সিকিউট কৰা চলমনাইজ কৰা বিবাহ বিচ্ছেদ এক্সিকিউট কৰা চলমনাইজ কৰা পৈতৃক সম্পত্তি লাভ কৰা ভৰণ পোষণ তুলি লোৱা ইত্যাদি যি পাৰ্চনেল ল আছে সেই লসমূহক কিয় কডিফাই কৰিব নোৱাৰি আমি সেই ৰীতি নীতিবোৰক স্পৰ্শ নকৰাকৈ কডিফাই কৰিব পাৰোঁ নেকি পৃথিৱীৰ বিভিন্ন দেশত পাৰ্চনেল ল কডিফাইড পাৰ্চনেল ল বিধিগতভাৱে লিখি থোৱা আছে কডিফাইড গতিকে ভাৰতবৰ্ষতো সেই অন্য ধৰ্মৰ পাৰ্চনেল লবোৰ কডিফাই কিয় কৰিব পৰা নাযায় এই মুহূৰ্তৰ এইটো ডাঙৰ প্ৰশ্ন প্ৰিয় দৰ্শক আজি কিছু আজি বিষয়টো যিহেতু চৰ্চালৈ আহিছে এনেবোৰ প্ৰশ্ন উত্তৰ আমিও সন্ধান কৰি আছোঁ বিভিন্ন বিশ্লেষকসকলৰ সৈতে কথা পাতি আছোঁ বিশেষকৈ এগ্ৰিভ যিসকল এই গোটেই প্ৰক্ৰিয়াটোৰ দ্বাৰা পৰিচালিত হ'ব তেওঁলোকে কি বিচাৰে তেওঁলোকৰ মনৰ কথা বিভিন্ন সময়ত বুজি ল'বলৈ চেষ্টা কৰিছোঁ আপোনালোকৰ প্ৰশ্ন কিবা মন্তব্য কিবা সমালোচনা থাকিলে আমাক জনাব আপোনালোকৰ প্ৰশ্ন সমালোচনা মন্তব্য আমাৰ কাৰণে চালিকা শক্তি আপোনালোকৰ প্ৰশ্ন উত্তৰ আমি আমাৰ বিভিন্ন এনে আলোচনাৰ মাজত দিবলৈ চেষ্টা কৰিম আমি যেতিয়া এই সন্দৰ্ভত চু অনুষ্ঠিত কৰিম সেই প্ৰশ্ন উত্তৰ দিবলৈ চেষ্টা কৰিম চাই থাকিব নিউজ18 অসম নৰ্থ ইষ্ট মাজে মাজে এনেধৰণৰ বিশেষ বিষয়সমূহ লৈ আপোনালোকৰ মাজলৈ আহিম ধন্যবাদ